নমস্কাৰ নিউজ টাইম অসমৰ সমূহ দৰ্শকলৈ স্বাগতম জনাই আৰম্ভ কৰিছোঁ আমাৰ আজিৰ বিশেষ অনুষ্ঠান অভিমত অভিমত অনুষ্ঠানত আজি আমি ৰাজ্যত যিটো বিষয় সবাতোকৈ আজিৰ দিনটোত চৰ্চিত হৈ আছে সেই বিষয়টোকেই আলোকপাত কৰিব বিচাৰিছোঁ হয় তেলেংগানা ৰাজ্য গঠনৰ পিছত অসমত তাৰ যি প্ৰভাৱ পৰিছে আৰু সেই প্ৰভাৱৰ ফলত যোৱা দুদিন ধৰি ৰাজ্যত যি ৰক্ত পৰিৱেশৰ সূচনা হৈছে সেই সন্দৰ্ভতেই আজি অভিমতত কিছু কথা আমি আলোকপাত কৰিব বিচাৰিছোঁ অভিমতত অংশগ্ৰহণৰ বাবে যিকেইগৰাকী ব্যক্তিক মই নিমন্ত্ৰণ কৰি আনিছোঁ ষ্টুডিঅ'লৈ তেখেতসকলক এইখিনি মুহূৰ্তত মই চিনাকি কৰি দিব বিচাৰিছোঁ আমাৰ মাজত আছে বৰেণ্য শিল্পী বীৰেণ সিংহ ডাঙৰীয়া সিংহ ডাঙৰীয়া আপোনাক মই স্বাগতম জনাইছোঁ তেখেতৰ বাহিৰেও আমাৰ মাজত আছে অসম সাহিত্য সভাৰ উপ সভাপতি ডক্টৰ পৰমানন্দ ৰাজবংশী আৰু ভাৰতীয় জনতা পাৰ্টীৰ কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া মই দুয়োগৰাকীকে স্বাগতম জনাইছোঁ ইয়াৰ বাহিৰেও আমাৰ লগত আছে এসময়ৰ সক্ৰিয় সাংবাদিক তথা এতিয়া ৰেলৱে এগৰাকী বিষয়া জয়ন্ত শৰ্মা শৰ্মা ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছোঁ আনগৰাকী হৈছে অভিনেতা ৰাজীৱ ক্ৰো ক্ৰ' ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছোঁ আৰু অতুল ৰয় কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ সভাপতি মই আটাইকে স্বাগতম জনাইছোঁ মই প্ৰথমতে বীৰণ সিংহ ডাঙৰীয়া মই আপোনাৰ কাষলৈ যাব বিচাৰিছোঁ আজি যিটো অসমৰ পৰিৱেশ যিটো পৰিস্থিতিৰ শেহতীয়াকৈ উদ্ভৱ হৈছে এই পৰিৱেশটো দেখাৰ পিছত মই আপোনাৰ অভিমতটো প্ৰথমতে এইকাৰণেই জানিব বিচাৰিছোঁ আপুনি দীৰ্ঘদিন ধৰি কাৰ্বি আংলঙত আছিল কাৰ্বি আংলঙৰ জনসাধাৰণৰ মন প্ৰাণ আপুনি বুজি পাইছিল এগৰাকী অসমৰ বৰেণ্য শিল্পী হিচাপে প্ৰথমতে যিখিনি এই পৰিৱেশটো দেখাৰ পিছত আপোনাৰ মনত আপোনাৰ মনলৈ যিখিনি ভাৱ আহিছে সেই ভাৱটো অভিমতত ব্যক্ত কৰিবলৈ মই আপোনাক অনুৰোধ কৰিছোঁ আচলতে বৰ্তমান সময়ত এইটো এটা বৰ কঠিন সময় সময়ৰ মুখামুখি আমি হৈছোঁ মই ভাবোঁ যে জাতি জনগোষ্ঠী বুলি ক'লে আমাৰ নৰ্থ ইষ্ট আমাৰ ইণ্ডিয়াৰ এই গোটেই অঞ্চলবিলাকত এটা মানে এটা সাংঘাতিক ধৰণৰ এটা স্পৰ্শকাতৰ এটা মানে বিষয় হৈ পৰিছে আৰু এইটো এটা বিষয় হয়ো এইটো কাৰণত যে অস্তিত্ব এটা সংকট আমাৰ আহি পৰিছে এই কথাবিলাকত জনগোষ্ঠীয়সমূহ আমাৰ জনগোষ্ঠীসমূহৰ যিটো এটা মানে প্ৰতিষ্ঠাৰ কথা মানে জাতি গঠনৰ যিটো কথা তেওঁলোকৰ এটা নিজস্ব এটা সংকটৰ কথা আহি পৰিছে তাক লৈ পেলাই এটা স্পৰ্শ মানে স্পৰ্শকাতৰ কথা এটা নোহোৱা নহয় তাৰ এটা আটাইতকৈ ডাঙৰ কথা যে ইয়াৰ এটা তীব্ৰ প্ৰতিক্ৰিয়া আমি দেখিবলৈ পাইছোঁ এইটো এটা ভয়ানক কথা যিটো মই আচলতে ভবা নাছিলোঁ আৰু আমি আমি দীৰ্ঘদিনৰ আমি সাক্ষী হওঁ অনন্তকাল ধৰি আমি একেলগে বিভিন্ন জনগোষ্ঠী আমি একেখন পাহাৰত আমি কেইবাটাও জনগোষ্ঠী একেলগে বাস কৰি আহিছোঁ জনজীৱনত ধাৰা আমাৰ বৈ আহিছে নিজৰ পৰা একদম নদীলৈ আমাৰ নদী দুই পাৰে নিজৰা দুই পাৰে চাৰিওফালৰ পৰা আমি এখন পথাৰৰ আমি শস্য খাইছোঁ এশ এখন আকাশৰ তলত আমি আমি একেলগে উশাহ লৈছোঁ এজাক বৰষুণত আমি একেলগে তিতিছোঁ এই কথাবিলাক আমাৰ আছে তাৰপিছত এই যিটো তীব্ৰ তীব্ৰ এটা প্ৰতিক্ৰিয়া দেখিছোঁ ই এটা আমাৰ কাৰণে বৰ ভয়াৱহ কথা ইয়াৰ বিশ্লেষণ হ'ব লাগে আৰু এই কথাবিলাকক আমি এটা এটা শুদ্ধ পথ হ'ব লাগে আমি একো কথাকে আচলতে এনেকুৱা ধৰণৰ কথাবিলাকক আমি নচ কৰোৱা কথা নহয় কিন্তু তাক এটা উপশমৰ আৰু আমাক এটা পথ এটা লাগে যিটো পথেৰে আমি এটা সমন্বয়ৰ ভেটি গঢ়িব পাৰোঁ আমি আমাৰ গোটেই জনগোষ্ঠীয় ভাই ভনীসকলৰ লগত আমি একেলগে জীয়াই থকাৰ কথাটো আছে আমি একেলগে জীয়াই থাকিব লাগিব আৰু ইয়াক মানে এটা অৰ্থবহ আমাৰ এটা ভূমিকা থাকিব লাগিব প্ৰত্যেকজন ব্যক্তিত মই আকৌ আপোনাৰ কাষলৈ যাম মই ৰাজীৱ ক্ৰু মই আপোনাৰ কাষলৈ যাব বিচাৰিছোঁ যিহেতু আপুনি কাৰ্বি আংলঙৰ এগৰাকী বাসিন্দা এখনৰ এতিয়া যদিও গুৱাহাটী মহানগৰীত থাকে এতিয়াও আপোনাৰ হয়তো পৰিয়ালবৰ্গ কাৰ্বি আংলঙৰ ডিফু চহৰতে নিশ্চয় আছে আজি যিটো কাৰ্বি আংলঙৰ পৰিৱেশ আপুনি প্ৰত্যক্ষ কৰিছে বিছটাৰো অধিক কাৰ্যালয়ত অগ্নিসংযোগ কৰা হৈছে জ্বলাই দিয়া হৈছে কালিও আপুনি দেখিছে কি ৰক্ত পৰিৱেশৰ সূচনা হৈছে মই ডিফুৰ শৈশৱৰ সেই বালি ধূলি লৈ ডাঙৰ হোৱা সেইজন ৰাজীৱ ক্ৰোক সুধিছোঁ সেই দৃশ্যখিনি দেখাৰ পিছত আপুনি আজি অভিমন্তত কি ক'ব যেতিয়াই যোৱাকালি নিউজত দেখা পালোঁ যে হঠাৎ সঁচা সেইধৰণে হিংসাত্মক ঘটনা আৰম্ভ হৈছে ডিফুত বিশেষকৈ কাউঞ্চিলৰ আৰম্ভ কৰি চি এম ই এম সকলো ঘৰ যেতিয়া আক্ৰমণ কৰিলে লণ্ড ভণ্ড কৰিলে অগ্নিসংযোগ কৰিলে গাড়ী ঘোৰা যান বাহন সকলোবোৰ তেতিয়া দুখ লাগিছে আচলতে হঠাৎ মই বিৰাট দুখ লাগিল প্ৰথমে কাৰণ মোৰ তাত মোৰ পৰিয়ালৰ মানুহ আছে সেইটো তাতকৈ তাতকৈ ডাঙৰ কথা মোৰ নিজৰ নিজৰ মানুহখিনি তাত যেতিয়া যেতিয়া দেখিছোঁ যেতিয়া গুলীয়াগুলী আৰম্ভ হৈছে এতিয়া মৰিব কোন আল্টিমে মৃত্যুমুখত কোন পৰিব বা নিজৰ নিজৰ কাৰ্বি ভাই ভনীসকল তাত মৃত্যুমুখত পৰিব আৰু আৰু এই যে খোব খোবিলাক আচলতে এই জুইটো আজিৰ জুই নহয় এইটো উমি উমি জ্বলি অহা জুইটো বহুদিনৰ পৰা জ্বলি থকা জুইটো হয়তো আমাৰ জন্ম আগৰ পৰাই এই আন্দোলনত চলি আহিছিল লাহে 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 অকল কাৰ্বি আংলং বুলি নহয় এতিয়া কমলাপুৰ হওক বা এতিয়া বড়োলেণ্ডে হওক বা ডিমা হাছা সকলোবোৰে এটা সময়ত অহিংসভাৱে আন্দোলন কৰি কৰি হিংসি পথ লৈছিল বহুতে আন্দোলন কৰি কৰি এটা সময়ত তেওঁলোকে ভাগৰাৰ নিচিনাকৈ সকলোৱে অলপ শান্তিৰে শান্তি আলোচনাত আগবাঢ়ি গৈছিল কিন্তু যেতিয়া তেলেংগানাটো যেতিয়া তেওঁলোকে আৰম্ভ কি দিয়া বুলি প্ৰচেছ চলি গ'ল যেতিয়া গম পাই গ'ল যে আৰে তেওঁলোকক যে দিব পাৰে তেওঁলোকক আগতে আৰম্ভ কৰিছে বড়োলেণ্ডক হওক কাৰ্বি লেণ্ড হওক সকলোৱে আগতে আৰম্ভ কৰোঁতে তেওঁলোকক মানে শুকাই যাব যাব খোজা ঘাঁহটো মানে ভাৰত চৰকাৰে পুনৰ আকৌ সেইবোৰ খুচৰি দিয়া যেন লাগিল সেইকাৰণে লগে লগে সকলো ছাত্ৰ সংগঠন এতিয়া যিসকল হিংসাময় ৰূপ লৈছে এতিয়া মই যিমানখিনিত গম পাওঁ ফোন চোন কৰি গম পাইছো যে বহুখিনি ছাত্ৰ সংঘ ডিফুৰ নহয় তেওঁলোকক হয়তো বাহিৰৰ পৰা অনা হৈছে তেওঁলোকে আগনাখন আহিছে কিছুমানে কিছুমানে পলাই গৈ নিজৰ আমাৰ ওচৰ চুপুৰ কিছুমান পৰিয়ালৰ ওচৰত আশ্ৰয় লৈছিলো তেওঁলোকে আপুনি কেনেকে গম পালে সেই কথাটো সেইটো গম পাইছো এইটো কাৰণে যে যোৱাকালি প্ৰথম দিনাখন যেতিয়া তাত গুলীয়াগুলী হয় কিছুমানে পলাই গ' মোৰ পৰিয়ালৰ মানুহ ঘৰতে আশ্ৰয় লৈছো কেইজনমান লৰাই তেওঁলোক আশ্ৰয় লওঁতে তেতিয়া তেওঁলোক সুধিছে তহঁত কৰ ইয়াৰ কৰ সেইটো কৈছে আমি ইয়াৰ নহয় আমি বোকাজান চাইডৰ আমি যোৱাকালি আহিছো আমি ইয়াত তেওঁলোক আগদিনাখনে তেওঁলোক আহিছে ইয়াত গতিকে এইটো এতিয়া তেওঁলোকক কোনে আনিছে কিছুমান দিয়া সেইটোও গম দায় ইমান ইটোও খবৰ পাইছো যেতিয়া চি এমৰ ঘৰ যেতিয়া লণ্ড মণ্ড কৰিব গৈছিল ছাত্ৰ এটা দলটোৱে যেতিয়া তাতো বহুত কেইটা নিৰাপত্তাৰক্ষী আছিল তাতে তাৰমানে তেওঁলোকে বাধা দিব সক্ষম নতা যেতিয়া ভঙা চিঙা চলি আছিল তেতিয়া দুজনমানে আকৌ তাত কৈ আছিল তাত শুনামতে তেওঁ কৈছিল যে চি এমক আজি আমি মানে মাৰপিট কৰিম আমুক কৰিম তেওঁ শুনামতে আৰু সেই সময়ত চি এম কিন্তু নিজে আছে তেওঁ উপস্থিত চি এম এ ভাই থিয় হৈ আছে চি এম এ কিন্তু চি এমক তেওঁলোকে চিনি পোৱা নাই তেওঁলোকে কিন্তু এতিয়া কাৰ্বি আংলঙতে মানুহ এতিয়া চি এমক এজন চিনি পাব লাগিছে চাগে বা তাত এনেকুৱা যে হ'ল যে মই ভাবো যে কিছুমান যে আহিছে আন্দোলন কৰিব তাত বা হয়তো ভবা নাছিল যে ইমান দূৰ আগবাঢ়ি যাব বুলি হিংসাম্মক গ্ৰুপ হয়তো কৈছিল যে আমি তাক কাউঞ্চিলৰ গেট বন্ধ কৰি দিম কাৰণ চি এম ই এমক গেটত সোমাব নিদিওঁ কিন্তু হঠাৎ হঠাৎ এইটোও হ'ব পাৰে যে আজিকালি যিকোনো আন্দোলনে আন্দোলনটো ছাকচেছ নহ'বৰ কাৰণে মাজত সদায় তৃতীয় পক্ষতে সোমাব পাৰে ডাঙৰ কথা নহয় তাৰ মাজত সোমোৱা হয়তো কিছু এগ্ৰেচিভ কৰিব পাৰে অকণমান আৰু কিছুমান যে আজিকালি ছাত্ৰসকল যিসকল আগৰ দিনৰ কথা কোৱা নাই আজিকালি অকণমান অকণমান এগ্ৰেচিভ হঠাৎ সকলো সৰু কথা তাতে যিকোনো কথাতে সৰু কথাটো বেছি এগ্ৰেচিভ হয় আৰু যিকোনো পন্থা ল'বলৈ তেওঁলোকে মানে ভয় নকৰে বা কোন ঠাবত নকৰে কিন্তু মই ভাবোঁ যিবোৰ ঘটনা ঘটি আছে এতিয়া আৰু এফালৰ পৰা অকল মানে ব্যক্তিগত কিবা বোৰ তেওঁলোক কিবা কৰা নাই কিন্তু যিমান চৰকাৰী চৰকাৰী অফিচ আছে বা চৰকাৰী যান বাহন আছে যিমান ইমূৰৰ পৰা সিমূৰ তেওঁলোকে জ্বলাই গৈছে কিন্তু মই ভাবো ইমানবোৰ হৈ যোৱাৰ পিছতো তেলেংগানাত দিয়াৰ পিছতে ৰাজ্য চৰকাৰে বা চেণ্ট্ৰেল গভমেণ্ট একো ৰেড এলাৰ্ট জাৰি কৰিছে যে কাৰ্বি আংলং বড়োলেণ্ড কমতাপুৰ এইবোৰ কিবা হিংসামক ৰূপ ল'ব পাৰে কিন্তু তাৰ এই ৰেড এলাৰ্ট বা তেওঁলোকে আগতীয়াকৈ জাননী পোৱাৰ পিছতো চৰকাৰ কিয় যে অধিক তেওঁলোকে নিৰাপত্তাৰক্ষী বা তেনেকা ধৰণৰ তেওঁলোক আগতে আকৌ তেওঁলোকে কিয় সাজু নহল বা তেওঁলোকে বিচাৰে নেকি যে তেওঁলোকে আকৌ এনেকে ধৰণৰ অকণমান উচ্চতাই দি মানে গোটেই ৰাজ্যখনকে অকমান বিশৃংখল ক'ব চেষ্টা কৰিছে যেন লাগে মোৰ বোধেৰে নিশ্চয় মই আকৌ আপোনাৰ কাষলৈ যাম মই কামাখ্যা প্ৰসাদ তাছা মই আপোনাৰ কাষলৈ আহিছোঁ যে আজি আমি সকলো কাৰ্বি আজি আমি সকলো মিচিং আমি বড়ো আমি চাহ জনগোষ্ঠী এনেকুৱা চিনাকি দিটো আমি ভাল পাওঁ কিন্তু কোনো আমি যেন এখন বৃহত্তৰ অসমীয়া সমাজৰ একো একোটা অংশীদাৰী গোট সেই কথাটো যেন আমি সকলোৱে পাহৰি গৈছোঁ আজিৰ দিনত তেনেকুৱা এটাই অনুভৱ হয় আজি কাৰ্বিসকলে নিজকে কাৰ্বি বুলি কৈ বেছি ভাল পায় ঠিক একেদৰে ডিমাছাসকলে ডিমাচা বুলি কৈ ভাল পায় বড়োসকলে বড়ো বুলি কৈ ভাল পায় এয়া উগ্ৰ জাতীয়তাবাদী অসমীয়া একাংশ মানুহৰ বাবে যে সেয়া হৈছে সেয়াও সঁচা কথা কিন্তু তথাপিও মই আপোনাক কওঁ আজি যিটো হৈছে কাৰ্বি আংলঙত ধাৰাবাহিকভাৱে কিন্তু আন্দোলন হৈ থকা নাছিল এই দাবীটো উত্থাপিত হৈ আহিছিল সেইটো সঁচা কথা এই দাবীটো দীৰ্ঘদিনীয়া দাবী উত্তৰ কাছাৰ আৰু কাৰ্বি আংলং আংলঙক লৈ এখন সুকীয়া ৰাজ্য গঠন হোৱাৰ যিটো দাবী সেইটো বহুত পুৰণি সেইটো মানি চলোঁ কিন্তু আন্দোলনটো যোৱা কিছুদিন ধৰি স্থবিৰ হৈ আছিল হঠাতে তেলেংগানা দিয়াৰ পিছত এতিয়া আপুনি চাওক কালিৰ কথা বাদ দিয়ক আজিৰ দিনটোত বিছটাৰো অধিক কাৰ্যালয় জ্বলাই দিয়া হৈছে কি প্ৰাথমিক চিকিৎসালয় হওক কি বন বিভাগৰ কাৰ্যালয় হওক কি ৰেডিঅ' চেণ্টাৰ হওক কি গড়কাপ্তানি বিভাগৰ কাৰ্যালয় হওক সকলো লণ্ড বন্ধ কৰা হৈছে জ্বলাই দিয়া হৈছে তাৰমানে কি অসমত আৰু অসমীয়া এতিয়া কোনো নাই নেকি চাওকটিভ বিষয় অসমখনত নাই নাই বুলিও টুৱেণ্টি নাইন ঊনত্ৰিছটা ট্ৰাইবছ আছে আৰু প্ৰায় ওঠৰটাতকৈ অধিক কাষ্ট আছে এটা বৃহৎ জাতিগোষ্ঠীৰ এটা বৃহৎ অসমীয়া জাতি গঠন হৈছে মই যেতিয়া ক'ৰবাত যাওঁ মোক অসমীয়া বুলি চিনাকি কৰি দিয়াতকৈ মোক চাহ জনগোষ্ঠী বুলি বেছি চিনাকি কৰি দিয়ে বাতৰি কাকতো যদি কিতাপে লিখে তেতিয়াহ'লে চাহ জনগোষ্ঠীয় যুৱন এটা বুলি লিখে এই যে পৃথকতাবাদী মনোভাৱটো আজিৰ একবিংশ শতিকাৰ গ্ল'বেলাইজেশ্যনৰ সময়ত এই কিমান যুক্তিযুক্ত সেইটো কথা চিন্তা কৰিবলগীয়া আছে দ্বিতীয় কথা আজি এটা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আজি এটা প্ৰেছ মিটত ক'লে যে আমি সমগ্ৰ জাতিগোষ্ঠীৰ মানুহক লৈ অসমৰ অসমীয়া সত্তাটোক আমি জীয়াই ৰাখিব বিচাৰোঁ মোক আজি এইটো ইমপ্ৰেছ কৰিছে আৰু মই ভাবোঁ অসমীয়া কোন বুলি কোৱাৰ লগে লগে অসমত বসবাস কৰা সকলো মানুহে অসমীয়া ছেভেণ্টি এইট থাউজেণ্ড স্কুৱেৰ কিলোমিটাৰ তিনি কোটি দহ লাখ মানুহৰ এই সৰু ৰাজ্যখনক আৰু কিমান ভাগ ভাগ কৰিব পৰা সেইটো এটা বিৰাট দুখৰ কথা হৈছে কমতাপুৰ ৰাজ্য হওক বড়োলেণ্ড হওক এই এই গোটেই বিষয়বিলাক এনেকুৱা এটা বিষয় আছিল যে বহুত দিনৰ পৰা মানুহৰ চেণ্টিমেণ্ট জড়িত হৈ আছিলে আৰু মই অসমীয়া জাতি সম্পৰ্কে যেতিয়া মোৰ মাজতে এটা লিখিবলৈ দিছিলে অমুৰ আপোনাৰ দেশৰ ওপৰত এটা প্ৰবন্ধ লিখিব দিছিলে তেতিয়া মই এটা কথা ভাবিছোঁ যে একচুৱেলি অসমীয়া কোন বুলি ক'বলৈ যাওঁতে বড়োসকলচোন প্ৰথম অসমীয়া প্ৰাগ ঐতিহাসিক যুগৰ পৰা তেওঁলোক অসমত অসমীয়া কাৰ্বিসকল অসমীয়া আমিতো বহুত লেটেষ্ট চাহ বাগিচাৰ মানুহখিনি বহুত শেষত আহিছোঁ এই মানুহখিনিয়ে কিয় পৃথক পৃথকতাবাদী মনোভাৱ ল'ব লগা হ'ল বা কোঁচ ৰাজবংশীসকলে কিয় ল'ব লগা হ'ল সেইটো এতিয়া বিৰাট বিশ্লেষণৰ প্ৰয়োজন আছিল আৰু এতিয়াও সময় শেষ হৈ যোৱা নাই বিশ্লেষণ কৰিব অসমত বহু বুদ্ধিজীৱী আছে তেওঁলোকে এই কথা বিশ্লেষণ কৰা বহুত প্ৰয়োজন আছে আজিৰ তাৰিখত আপোনাৰ আপুনি যদি চাই যিটো অগ্নি গৰ্ভ এটা অৱস্থা হৈছে সেই অগ্নিগৰ্ভ অৱস্থাৰ মূল কাৰণ হৈছে তেওঁলোকে বিচ্ছিন্নতাবাদী মনোভাৱ লোৱাৰ মূল কাৰণ হৈছে যদি ৰাজনৈতিকভাৱে চোৱা যায় স্বাধীনতাৰ পিছৰ পৰা কংগ্ৰেছৰ শাসনত আছিল এইবিলাক ৰাজ্য জেগা এই ঠাইবিলাক আছিল জনগোষ্ঠীবিলাক আছিল তেওঁলোকৰ প্ৰতিনিধিও কংগ্ৰেছত আছিল কিন্তু তেওঁলোকে উপযুক্তভাৱে কোনো কাম নকৰাৰ কাৰণে আজি কোপবিলাক লাহে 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 বাঢ়ি আহিল আৰু এনেকুৱা এটা অৱস্থালৈ আহিল যে অসমীয়া ভাষাকে গ্ৰহণ কৰিব নোখোজা হ'ল অসমীয়া সত্তাটোকে গ্ৰহণ কৰিব নোখোজা হ'ল এইসকলক মই আহ্বান জনাওঁ যে অসমীয়া কোন কথাটো বিশ্লেষণ কৰা দৰকাৰ অকল বড়ো জাতি বা কাৰ্বি জাতি বা কোঁচ ৰাজবংশী এখন জাতিয়ে এটা হ'ব নোৱাৰে সেইকাৰণে মই আজি দুদিন ধৰি পেলাই সমগ্ৰ চাহ জনগোষ্ঠীয় সংগঠন মই চাহ জনী ছাত্ৰ সন্থা সাধাৰণ সম্পাদক আছিলোঁ সকলোকে এটা অনুৰোধ জনাইছোঁ আৰু মই আজি আপোনালোকৰ চেনেলৰ যোগেদি অনুৰোধ জনাম যে আমি অসমখনক ভাল পাওঁ অসমীয়া ভাষা আমি গ্ৰহণ কৰিছোঁ অসমৰ সত্তাক আমি গ্ৰহণ কৰিছোঁ সকলো চাহ বাগিচাৰ মানুহৰ চাহ জনগোষ্ঠীয় বা আদিবাসী সংগঠনৰ নেতাসকলক এটা আহ্বান জনাম যে অসম আমাক যথেষ্ট দিছে অসম নোহোৱা হ'লে আমাৰ অৱস্থা বেয়া হ'লহেঁতেন মই আপোনালোকৰ চেনেলটোৰ যোগেদি আহ্বান জনাম যে ভৱিষ্যতে কেতিয়াও অসমীয়াইক যাতে ভাগ কৰাৰ কথা চিন্তা কৰিব নালাগে বিচ্ছিন্নতাবাদৰ কথা চিন্তা কৰিব নালাগে অধিকাৰ বিচাৰিব লাগিব অধিকাৰটো লাগিবই অধিকাৰ নহ'লে কেনেকে হ'ব কিন্তু শাসক পক্ষই যিটো ব্যৱস্থা কৰিলে যিটো দমন কৰি ৰাখিলে যিটো জাতিগোষ্ঠীৰ সত্তাক ভংগ কৰিব খুজিলে তাৰ বিপৰীতে কিন্তু সংগ্ৰাম মানে বিচ্ছিন্নতাবাদ নহয় আকৌ সংগ্ৰাম মানে বিচ্ছিন্নতাবাদ নহয় উগ্ৰবাদ মানে বিচ্ছিন্নতাবাদ নহয় আকৌ এইবিলাকতো থাকিবই এইবিলাক সংগঠন কৰিবলৈ যাওঁতে এইবিলাক থাকিবই কিন্তু মই ভাবোঁ তেওঁলোকে কোনো কাৰণে এই কথা বিচাৰিব নালাগে আৰু মই সকলোকে অনুৰোধ জনাম কাৰ্বিসকলকো অনুৰোধ জনাম বড়োসকলকো অনুৰোধ জনাম যিহেতু অসমখন তেখেতসকলৰ হাতত আছিলে এটা সময়ত এই এইসকলে যেন এই কামটো নকৰে মোৰ অনুৰোধ তেওঁলোকক যথেষ্ট তেওঁলোকৰ ডেভেলপমেণ্টৰ কাৰণে কথা চিন্তা কৰা উচিত আছিল কিন্তু চৰকাৰ যিসকলে অসম চৰকাৰ চলালে তেখেতসকলে কোনোদিনে এইবিলাক কথা কিন্তু চিন্তা কৰি নাচালে এই কথাটোৱে আজিৰ তাৰিখৰ নতুন প্ৰজন্মই বুজি চোৱা দৰকাৰ তাৰ বিপৰীতে এই কথাটো নহয় যে সুকীয়া ৰাজ্যৰ কাৰণে আমি হিংসাত্মক এটা পৰিৱেশ সৃষ্টি কৰিম মই ভাবোঁ দিল্লীত পাৰ্লিয়ামেণ্টতো এটা যুদ্ধ কৰাৰ দৰকাৰ আছে সকলো বিষয়ে ৰাজনৈতিকভাৱে সমাধান হ'ব আৰু সি অসমখনেই মই যি আপোনালোকে জানে নিশ্চয় সকলোৱে ইয়াত বহি থকা জানে দৰ্শকসকলো জানে অসমৰ বাতৰিয়ে দিল্লীক চুই নাপায় ইয়াৰ হিংসাত্মক ঘটনাই ক'ৰ পৰা চুই পাব সেইকাৰণে অসমৰ অসম এই অসমখনকহে মহান কৰাটো প্ৰয়োজন আছিল আজি এই সৰু সৰু হিংসাত্মক ঘটনাই অসমক মহান নকৰে আৰু এই কথাটো দিল্লী বা শাসক গোষ্ঠীক গুৰুত্ব দিব বুলি মই নাভাবোঁ এই চিন্তা চৰ্চাটো আৰম্ভ হোৱা নাই আমি অসমৰ ভিতৰতে নিজকে কেনেকে সজাই পৰাই শক্তিশালী কৰি তুলিব পাৰো তাৰ চিন্তা কৰাটো দৰকাৰ আছিল মই কোনো জনজাতীয় কোনো ৰাজ্যত ডিমাণ্ডৰ আন্দোলনটোক মই বেলেগ ধৰণে চোৱা নাই মই আৱেগিকভাৱে চাইছো আৰু অসমখন যিহেতু আমাৰ আমি সম্পদৰ অধিকাৰী ইয়াৰ আমাৰ বায়ুপানী আমাৰ আমি ইয়াক পৃথক নকৰাকৈ আমি শক্তিশালী হোৱাৰ চেষ্টা কৰিলেহে সৰু ৰাজ্য চাওক সেইটো তিনি কোটি দহ লাখৰ মাত্ৰ ৰাজ্য উত্তৰ প্ৰদেশ ষোল্ল কোটি তাৰ লগে লগে চাৰি কোটি পাঁচ কোটি দহ কোটি এনেকুৱা আছে অসমত ভাৰতবৰ্ষত এশ কোটি মানুহ আছে এশ কোটিতকে বেছি মানুহ আছে সেইকাৰণে চাওক এই যে ভৱিষ্যত